আপোনালোকৰ আনবক্সিং কৰিবলৈ গৈ আছোঁ Boombox মিনি। এইটো মিনি হয় আৰু 15 ঘণ্টা চলে। তাৰপিছত বেটাৰীটো 10,000 mAh দিছে, স্পিকাৰ আছে, কল ৰিচিভ কৰিব পাৰিব। এইটো মেড ইন চাইনাত বনে, চবটো চাইনাই বস্তু হয় ন স্পিকাৰ এইটো। আৰু আপোনালোকে অনলাইনত পাই যাব, ফ্লিপকাৰ্ট, এমাজন এভেইলেবল আছে। তাৰপিছত ইয়াত দিছে বেটাৰী দিছে, এইটো USB কেবুল লগাব পাৰিব আপুনি, মাইক আছে, ৱাটাৰপ্ৰুফ আৰু এইটো অফন মোড আছে, ৰেডিঅ' FM ৰেডিঅ' মোড আছে, Boombox। আৰু ইয়াৰ ডাঙৰটো আপোনাৰ JBL, এই কোম্পানীটো JBL হয় আৰু Boombox বুলিয়ে কয়, JBL নহয় আৰু। আপোনালোকৰ এতিয়া খুলি আনবক্সিং কৰি দেখাম। এইটো পেকিংটো এনেকুৱা থাকে, লগত এডাল ডাটা কেবুলডাল দিয়ে। ডাটা কেবুলডাল মই উলিয়াই এনেকুৱাকৈ ধুনীয়াকৈ পেকিং দিছে। স্ক্ৰীনটো কালাৰটো ভাল দিছে। আৰু ইয়াৰ ভিতৰত এইটোৱে বক্স, পাই থৈ দিব পাৰে। আপোনালোকক অকণমান এইফালে বেছ দিয়ে, বেছ আৰু মেইন স্পিকাৰখন এইফালে আছে। আৰু এইভাগে ইয়াত পইণ্টবিলাক আছে আপোনাৰ। ইয়াত চাৰ্জিং পইণ্ট আৰু এইটো স্পিকাৰ, মানে বেলেগৰ মোবাইলৰ পৰা গান বজাব পাৰি। আৰু ইয়াত পেন ড্ৰাইভ, ইয়াত মেমৰি কাৰ্ড আৰু ওপৰফালে এইফালে বটন, চাউণ্ড বটনবিলাক দিছে। এইটো প্লাছ ভলিউম বটন, এইটো অন কৰা বটন আৰু এইটো অফ কৰিব লাগে। আৰু এইটো কমোৱা বটন। আৰু এয়া মুডটো বেলেগ কয়, FM বজায় আৰু ব্লুটুথ মুড কয়, কি মুড কয় এইটো কৰিব পাৰে। এইটো গানটো ষ্টপ কৰিব পাৰে। এইটোৱে Boombox, আপোনালোকক ল'ব পাৰে। চাউণ্ড কোৱালিটি ভাল, অন কৰি দেখাইছোঁ। এনেকৈ মাল্টি চাইনা কোম্পানীয়ে মই, কিন্তু অৰিজিনেল JBL Boomboxটো পূৰা হিট। আপুনি ল'ব পাৰে 18,000 টকাত। এইটো মোডটো এনেই মই বজাই দেখাইছোঁ। শ্বেয়াৰ কৰক, লাইক কৰক। কিবা দৰকাৰ হ'লে এইটো পাৰ্চেজ কৰিবলৈ হ'লে ফ্লিপকাৰ্ট, এমাজনত পাই যাব। নহ'লে মোক কণ্টেক্ট কৰক, ইমেইল ID। মই আপোনালোকক দিম 700 টকাত, 750 টকাত আপোনালোকে পাই যাব। আপোনালোকৰ কাৰণে 700 টকাত দিম। ইভাগে আপুনি 1000 টকাটো পায়, 500 টকীয়াও আছে, ইয়াতকৈ সৰু চাইজ ল'ব পাৰে। তাকে ভিডিঅ'টো শ্বেয়াৰ কৰক, চবকে দেখুৱাওক। Boombox মিনি।